নমস্কাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি এটা ইন্টাৰেষ্টিং টপিক ডিসকাস কৰিম আমি বিভিন্ন বাক্যত আই উইশ ব্যৱহাৰ কৰা দেখিবলৈ পাওঁ সো এই আই উইশ আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম কোনটো বাক্যত আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰেজেন্টত কেনেদৰে ব্যৱহাৰ কৰিম পাষ্টত কেনেদৰে ব্যৱহাৰ কৰিম বা ফিউচাৰত আমি কেনেদৰে ব্যৱহাৰ কৰিম সকলোখিনি জানিবলৈ যত্ন কৰিম এই ভিডিঅ'টোৰ জৰিয়তে যদি আপোনালোকে আই উইশৰ প্ৰত্যেকটো কনসেপ্ট জানিব বিচাৰে তেতিয়াহলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব আৰু এই ভিডিঅ'টো শেষলৈকে চোৱাৰ পাছত আপোনাক ডেফিনেটলি আপুনি আই উইশৰ বিভিন্ন বাক্য ফৰ্ম কৰিব পাৰিব আপুনি কবলৈ যত্ন কৰিলে আপুনি কবও পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পাই লাইক আৰু শেয়াৰ কৰি যাব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব সো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰো আই উইশ যেতিয়া আমি কোনো এটা বাক্যত ব্যৱহাৰ কৰো তেনে ক্ষেত্ৰত আপোনালোকে এটা কথা সদায় মনত ৰাখিব যিবোৰ প্ৰেজেন্ট টেন্সৰ বাক্য হয় সেই প্ৰেজেন্ট টেন্সৰ বাক্যবোৰ আমি সদায় পাষ্ট টেন্সত ব্যৱহাৰ কৰিব লাগে প্ৰেজেন্ট টেন্সৰ যিকোনো টেন্সতে বাক্যটো হ'ব পাৰে যিকোনো টেন্সত থাকিব পাৰে সেই প্ৰেজেন্ট টেন্সৰ বাক্যটো আপুনি পাষ্ট টেন্সত কলে আই উইশ ব্যৱহাৰ কৰা বাক্যটো কাৰেক্ট হ'ব সো আই উইশৰ এনে কিছুমান সিচুৱেচন আছে মই আশা কৰো মই এটা চৰাই হোৱা হলে এনে ধৰণৰ বাক্যৰ ক্ষেত্ৰতো আমি আই উইশ ব্যৱহাৰ কৰো আই উইশ আই ৱেৰ এ বাৰ্ড আই উইশ আই ৱেৰ এ বাৰ্ড সো সদায় মনত ৰাখিব যেতিয়া আমি নিজকে অন্য এটা বস্তুৰ লগত কল্পনা কৰি লওঁ বা নিজকে অন্য এটা বস্তুৰ লগত ভাবো তেনেকুৱা ক্ষেত্ৰত আমি where be verb টো ব্যৱহাৰ কৰো যিকোনো সাবজেক্টৰ লগত আমি where be verb ব্যৱহাৰ কৰো যদি বাক্যবোৰত where be verb নাথাকে যদি বাক্যবোৰত verb থাকে বা model verb থাকে আমি কেনেদৰে ব্যৱহাৰ কৰিম সো এই সকলোখিনি জানিবলৈ যাওঁতে আপোনালোকে এই এক্সাম্পল খিনি চাব লাগিব এই বোৰ্ডখনত মই যিমান কেটা এক্সাম্পল লিখি দিছো বিভিন্ন ধৰণৰ প্ৰেজেন্ট টেন্সৰ এক্সাম্পল লিখি দিছো নেক্সট আমি past tenseৰ সো প্ৰথমতে আমি প্ৰেজেন্ট টেন্সৰ বাক্যবোৰত আমি কেনেদৰে আই উইশ ব্যৱহাৰ কৰিম তাৰ বিষয়ে শিকিলো তাৰ পিছত আমি past tenseৰ শিকিম তাৰ পিছত আমি ফিউচাৰ টেন্সৰ শিকিম গতিকে ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক সো এটা সক আমি অলৰেডি গম পালো যে আমি যিবোৰ প্ৰেজেন্ট টেন্সৰ বাক্য কওঁ সেই প্ৰেজেন্ট টেন্সৰ বাক্যবোৰ সদায় আমি past টেন্সত ফৰ্ম কৰিব লাগে আমি যিকোনো বাক্য ক'ব পাৰো আমি বিভিন্ন ধৰণৰ বাক্য ল'ব পাৰো সো বিভিন্ন ধৰণৰ বাক্যবোৰ আমি কেনেদৰে কম সো এতিয়া আপোনালোকৰ বাবে কেইটামান এক্সাম্পল আছে এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I wish I earned more money I wish মানে আপোনালোকে নিশ্চয় জানে মই আশা কৰো মানে মই ভাবু তেনেকুৱা ক্ষেত্ৰত আমি I wish টো ব্যৱহাৰ কৰো সো তাৰ পিছৰ দেখো চাওক I earned more money প্ৰেজেন্ট টেন্সৰ বাক্য এটো পাষ্ট বুলি না ভাবিব past বুলি ভুল নকৰিব I wish মই আশা কৰো I earned more money মই আৰু যেন টকা ঘটো মই যেন আৰু টকা ঘটিব পাৰো তেনেকুৱা ক্ষেত্ৰত কৈছো I wish I earned more money মই আৰু টকা ঘটিব পৰা হলে মই যেন আৰু টকা ঘটিব পাৰো মই আৰু টকা ঘটিব পৰা হলে সো তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো কোৱা হয় I wish I earned more money মই আশা কৰো মই আৰু টকা ঘটিব পাৰো আৰু যেন টকা ঘটো সো তেনেকুৱা ক্ষেত্ৰত I wish I earned more money সো এটো প্ৰেজেন্টৰ বাক্যত সদায় আমি ভাৰ্বটো যদি ভাৰ্ব থাকে ভাৰ্বটো আমি পাষ্টত ব্যৱহাৰ কৰো সো এই কনসেপ্টটো মনত ৰাখি লব ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I wish I knew her number so বাক্যটো চাওক I wish I knew her number ধৰক মই কোনোবা এজনী ছোৱালীলে ফোন কৰিব লৈছো মোৰ মোবাইলত চেক কৰিলো ফোন নাম্বাৰটো নাই সো তেতিয়া মই কৈছো মই তাইৰ নাম্বাৰটো জনা হলে সো তেনেকুৱা ধৰণৰ সিচুৱেচনত আমি এই বাক্যবোৰ ব্যৱহাৰ কৰো সো আপুনি নিশ্চয় সিচুৱেচনটো গম পাইছে আপুনি কোনোবা এগৰাকী ছোৱালীলৈ বা কোনোবা এগৰাকী ব্যক্তিলৈ ফোন কৰিব লৈছে তেনেকুৱা ক্ষেত্ৰত আপুনি ভাবিছে যে মই তেওঁৰ নাম্বাৰটো জনা হলে সো তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো আমি ব্যৱহাৰ কৰিম আমি কম I wish I knew her number মই তাইৰ নাম্বাৰটো জনা হলে সো এটো প্ৰেজেন্টৰ মিন কৰিছে আপোনালোকে ভাৰ্বটো পাষ্টত দেখি এটো নে ভাবিব যে মই জনা হলে মানে পাষ্টত বুজাইছে তেনে নহয় এটোৱে সদায় প্ৰেজেন্টত বুজায় প্ৰেজেন্টৰ বাক্য সদায় পাষ্টত হ'ব সো সেই কনসেপ্টটো মনত ৰাখি লব যেতিয়া আমি I wish ব্যৱহাৰ কৰি প্ৰেজেন্টত কবলৈ যাম তাৰ সদায় আমি পাষ্টত কম ঠিক আছে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I wish I had a car I wish মানে এনেকুৱা বুজাইছে মোৰ এখন গাড়ী থকা হলে সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো মোৰ এখন গাড়ী আছে বুলি কোনটা আমি কেনে ধৰণে কম আমি কম I have a car আমি প্ৰেজেন্টত কম I have a car সো মই অলৰেডি কৈ আহিলো যেতিয়া প্ৰেজেন্টৰ বাক্য আহিব তাক আমি পাষ্টত ফৰ্ম কৰিম পাষ্টত ফৰ্ম কৰিবলৈ যাওঁতে আমি হেভৰ ঠাইত ব্যৱহাৰ কৰিলো had আমি কলো I wish I had a car মোৰ এখন গাড়ী থকা হলে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I wish I could meet her মই তাইক লগ কৰিব পৰা হলে
মই তাইক লগ কৰিব পৰা হলে আপুনি লগ কৰিব পৰা নাই আপুনি ভাবি আছে মই তাইক লগ কৰিব পৰা হলে I could meet her মই তাইক লগ কৰিব পৰা হলে I wish I could meet her মই তাইক লগ কৰিব পৰা হলে সো এই হলেৰ কাৰণে আমি I wish I could meet her সো এটো could মানে মই লগ কৰিব পাৰিছিলো তেনেকুৱা বুজোৱা নাই ইয়াত বুজাইছে প্ৰেজেন্টত I could meet her সো এটা নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I wish I didn't know her story I wish I didn't know her story এই didn't দেখি আপুনি past বুলি না ভাবিব এটো প্ৰেজেন্টৰ কথাটো যেতিয়া আমি কবলৈ যাও তেনেকুৱা ক্ষেত্ৰত মই অলৰেডি কৈ আহিলো আমি pastত কম সো তেতিয়া নেগেটিভ সেন্টেন্স I wish I didn't know her story মই তাই ষ্টৰীটো নজনা হলে মই তাই ষ্টৰীটো নজনা হলে সো তেনেকুৱা ক্ষেত্ৰত কৈছো মই নজনাই ভাল আছিল বা মই নজনা হলে কি হল তেনেকুৱা ক্ষেত্ৰত আমি কৈছো I wish I didn't know her story মই তাই ষ্টৰীটো নজনা হলে বা তাইৰ কাহিনীটো নজনা হলে সো তেনেকুৱা ক্ষেত্ৰত আমি pastত সৰি প্ৰেজেন্টত কবলৈ যাওতে আমি pastত নেগেটিভ বাক্যটো নেগেটিভ কৰিলো এতিয়া আমি চাও past tenseত আমি কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিম আমি যিবোৰ বাক্যত I wish ব্যৱহাৰ কৰো হে বাক্যবোৰ যদি আমি pastৰ মিনিংৰ কাৰণে ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব আপুনি বাক্যটো সদায় past perfect tense ৰাখিব simple past হলো আপুনি past perfect ৰাখিব আৰু যদি বাক্যটো past continuous হয় তেনেকুৱা ক্ষেত্ৰত আপুনি past perfect continuous tense বাক্যটো কব সো কনসেপ্টটো কি কনসেপ্টটো মনত ৰাখিলে বা simple past হলে past perfect আৰু যদি past continuous হয় তেতিয়া আপুনি বাক্যটো কব past perfect continuous সো কেইটামান এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো I wish so বাক্যটো চাওক I wish I had known her so বাক্যটো চাওক I wish I had known her মই তাইক অতীতত চিনি পোৱা হলে অতীতৰ কথা কৈছো আগৰ কথা কৈছো আজিৰ পৰা আগৰ কথা কৈ আছো সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I wish I had known her মই যদি তেওঁক আগতে চিনি পালো হয় সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I wish I had known her মই তেওঁক আগতে চিনি পালো হেতেন বা পালো হয় সো তেনেকুৱা ক্ষেত্ৰত আমি pastত যেতিয়া বুজাবলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি had known সো past perfect tenseত আমি বাক্যটো ব্যৱহাৰ কৰিম সো আমি pastত কলে কেনেকৈ কম I knew her মই তাইক চিনি পাইছিলো সো মই বাক্যটো কৈছো মই যদি তাইক অতীততে চিনি পালো হেতেন বা পালো হয় সো তেনেকুৱা ক্ষেত্ৰত কৈছো I wish I had known her সো past perfectত যাব I wish I had been studying I wish I had been studying সো মই যদি পঢ়ি থাকিলো হেতেন ধৰক কালি গধূলি মই মোৰ পঢ়াৰ টাইমত মই ধৰক মই মোবাইলত গেম খেলি আছিলো তেনেকুৱা সময়তে মোৰ দেউতা আহি পেনে মোক দেখিলে যে মই গেম খেলি আছো মোক দুই এচাত দিলে মোক ধমকি লগালে বা মোক চৰ দুটা দিলে সো তেনেকুৱা ক্ষেত্ৰত মই পিছত ভাবিছো যে মই আজি ভাবিছো যে মই যদি সেই সময়ত পঢ়ি থাকিলো হেতেন মোক দেউতা নিপিটিলে হয় মই যদি সেই সময়ত পঢ়ি থাকিলো হয় I wish I had been studying that time I wish I had been studying that time মই যদি সেই সময়ত পঢ়ি থাকিলো হেতেন বা পঢ়ি থাকিলো হয় সো তেনেকুৱা ক্ষেত্ৰত আমি had been I was studying নহয় I had been studying past perfectত যাব perfect বা perfect continuous I wish she had applied for the post বাক্যটো চাওক I wish she had applied for the post এটা বাক্যটো চাওক ধৰক আপোনাৰ কিবা এটা পোষ্ট ওলাইছিলে কিবা এটা ভ্যাকেন্সি ওলাইছিলে আজি এমাহৰ আগত সো আপুনি ছোৱালীজনী কলে যে তুমি এটো এপ্লাই কৰা সো আপুনি মনতে ভাবিছে যে তাই যদি এপ্লাই কৰিলে হেতেন তাই যদি হে পোষ্টৰ কাৰণে এপ্লাই কৰিলে হেতেন I wish she had applied for the post I wish she had applied for the post তাই যদি পোষ্টৰ কাৰণে এপ্লাই কৰিলে হেতেন সো তেনেকুৱা ক্ষেত্ৰত আমি had applied ব্যৱহাৰ কৰিলো I wish she hadn't accepted his proposal so বাক্যটো চাওক I wish she hadn't accepted his proposal মানে তাই যদি তাৰ প্ৰপোজালটো একচেপ্ট নকৰিলে হেতেন তাই যদি কিবা কাৰণত তাৰ প্ৰপোজালটো একচেপ্ট নকৰিলে হেতেন আপুনি ইমাজিন কৰিছে কিন্তু অলৰেডি তাই কৰিলে মানে এই বাক্যবোৰে কি বুজায় অলৰেডি তাই কামটো কৰিলে বা তেওঁ কামটো কৰিলে বা মই কামটো কৰিলো কিন্তু বৰ্তমান সময়ত মই ইমাজিন কৰিছো মই যদি নকৰিলো হেতেন বা তাই যদি একচেপ্ট নকৰিলে হেতেন সো অতীতৰ ঘটনাটো আমি বৰ্তমানত ৰিয়েলাইজ কৰিছো আমি অনুধাৱন কৰি আছো আমি ভাবি আছো যদি মই নকৰিলো হেতেন যদি তাই নগল হেতেন যদি তাই নাহিলে হেতেন সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যবোৰ past perfectত কৈছো সো মই কৈছো যে I wish she hadn't accepted his proposal তাই যদি তাৰ প্ৰপোজালটো একচেপ্ট নকৰিলে হেতেন পাষ্টৰ কাৰণে কবলৈ যাওতে আমি had ব্যৱহাৰ কৰো বাক্যবোৰত কাৰণ কি কাৰণে আমি বাক্যবোৰ past perfectত ফৰ্ম
কৰিব লাগে এতিয়া চাও আমি ফিউচাৰ টেন্সৰ বাক্যবোৰ আমি কেনেদৰে ফৰ্ম কৰিম আমি যদি ভৱিষ্যৎ কালত কিবা এটা কথা ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিম সো ভৱিষ্যৎ কালত আপুনি যেতিয়া এনে ধৰণৰ বাক্য ক'ব লগা হয় আপুনি বাক্যটোত আই উইচ ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত এটা কনসেপ্টে সদায় মনত ৰাখিব সেই কনসেপ্টটো হ'ল আপুনি যেটো উইল হয় উইলৰ পাষ্ট ফৰ্ম উড আপুনি প্ৰত্যেকটো বাক্যত ব্যৱহাৰ কৰক চকু বন্ধ কৰি ব্যৱহাৰ কৰক আপোনাৰ বাক্য ভুল হ'ব নোৱাৰে সো আপুনি কি কৰিব জীৱানবোৰ বাক্যৰ পাব প্ৰত্যেকবোৰ বাক্যত আপুনি উইলৰ ঠাইত আপুনি উড ব্যৱহাৰ কৰক আপুনি যেতিয়া উড ব্যৱহাৰ কৰিব আপোনাৰ বাক্য শুদ্ধ হ'ব সো কেইটামান এক্সাম্পল আছে এক্সাম্পল কেইটা চাও I wish it would stop raining. I wish it would stop raining. So, কি কৈছে আপুনি ক'ব যে it will stop raining. এটো বৰষুণ দিয়া বন্ধ হ'ব. It will stop raining. বৰষুণ দিয়া বন্ধ হ'ব। আপুনি ভৱিষ্যৎ কালত যেতিয়া কোনোবা এটা বস্তু ইমাজিন কৰিব তেনে ক্ষেত্ৰত আপুনি অসমীয়াত কেনেদৰে ভাবিব আপুনি ভাবিব যে বৰষুণ যদি ৰখি যায় সো তেনেকুৱা ক্ষেত্ৰত মই আশা কৰো বৰষুণ ৰখি যাব সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কৈছে I wish it would stop raining মই আশা কৰো বৰষুণ ৰখি যাব সো তেনেকুৱা ক্ষেত্ৰত আমি উইলৰ ঠাইত আমি would ব্যৱহাৰ কৰিম সো কনসেপ্টটো মনত ৰাখি ল'ব এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে I wish my father would give me a bike. So বাক্যটো চাওক I wish my father would give me a bike. My father will give me a bike মানে মোৰ দেউতাই মোক এখন গাড়ী দিব। সো আপুনি ক'ব I wish মই আশা কৰো মোৰ দেউতাই যেন মোক এখন গাড়ী দিব বা বাইক দিব। সো তেনেকুৱা ক্ষেত্ৰত মই আশা কৰো মোৰ দেউতাই যেন মোক এখন বাইক কিনি দিব। সো তেনেকুৱা ক্ষেত্ৰত আমি কম I wish my father would give me a bike. সো will ৰ ঠাইত আমি ব্যৱহাৰ কৰিম would. সো আপোনালোকে মনত ৰাখি ল'ব। এতিয়া চাওক নেক্সট এক্সাম্পলটো I wish I would be speaking English. So বাক্যটো চাওক I wish I would be speaking English. বাক্যটো চাওক কি কৈছে I wish I would be speaking English. মই ইংৰাজী কৈ থাকিম বুলি কোৱাটা আমি কেনেদৰে কম I will be speaking English. I will be speaking English. মই ইংৰাজী কৈ থাকিম। সো বাক্যটো কি কৈছে I wish মই আশা কৰো মই যেন ইংৰাজী কৈ থাকিম। মই আশা কৰো মই যেন ভৱিষ্যতে ইংৰাজী কৈ থাকিম সো তেনেকুৱা ক্ষেত্ৰত কৈছো I will be speaking নকৈ আমি কলো মই আশা কৰিছো মই ইমাজিন কৰিছো যেতিয়া ইমাজিন কৰিম তেতিয়া আমি would be কম সো will be ঠাইত আমি কলো would be ফিউচাৰ কন্টিনিউয়াছৰ বাক্যত আমি would be ব্যৱহাৰ কৰি কলো I wish I would be speaking English মই আশা কৰো মই ইংৰাজী কৈ থাকিম সো আপোনালোকে এটা নিশ্চয় বুজি পালে I wish ৰ লগত আমি প্ৰেজেন্ট টেন্স পাষ্ট টেন্স বা ফিউচাৰ টেন্সত বাক্যবোৰ আমি কেনেধৰণে ফৰ্ম কৰিব পাৰো যদি এই ভিডিওটোৰ পৰা I wish ৰ প্ৰত্যেকটো কনসেপ্ট শিকিব পাৰিলে তেতিয়াহলে প্লিজ ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব আৰু ভিডিওটো আপোনালোকে কমেন্ট কৰি মোক জনাব এই ভিডিওটোৰ পৰা আপোনালোকে কিমানটা নতুন টপিক বা কিমানটা নতুন সেন্টেন্সৰ বিষয়ে শিকিব পাৰিলে আৰু যদি ভিডিওটো শেয়াৰ কৰা নাই সকলোৰে মাজত শেয়াৰ কৰক যাতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ওচৰত এই ভিডিওটো গৈ পায়গৈ আৰু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে যাতে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে Thank you for watching this video.